চাওক বিশ লেখক ওম গোস্বামীৰ দেহাবখান আহ মই সাহিত্যিক গৰাকীৰ বাসগৃহত উপস্থিত আছো দেৰগাওঁ বাসগৃহত উপস্থিত আছো যোৱা নিশা ন পঞ্চল্লিশ বজাত সাহিত্যিক গৰাকীয়ে মিছন যোৰহাট মিছন হস্পিটেলত আহ মৃত্যু বৰণ কৰে মই বৰ্তমান তেখেতৰ ব্ৰাসক বাসগৃহত আছো আৰু তেওঁৰ পত্নী আৰু তেওঁৰ কইনা ইতিমধ্যে এই গৃহতে আছে এৰ এক শোকাকুল পৰিৱেশ বুলি কব লাগিব দেখুৱাব আহ বিশিষ্ট সাহিত্যিক নিবন্ধকাৰ উপন্যাসিক সমালোচক আহ অৰুণ গোস্বামীৰ মৃত্যুত সমগ্ৰ দেশবাসী আহ দেশবাসী স্তব্ধ বুলি কব লাগিব বিশেষকৈ এটা কথা কব লাগিব অৰুণ গোস্বামীৰ এৰ মৃত্যুৰ খবৰে এৰ ডগাঁৱৰ দল সংগঠন আহ অনুষ্ঠান প্ৰতিষ্ঠানত শোকৰ চাপ হৈছে আহ সকাকুল হৈ পৰা দেখিবলৈ পোৱা গৈছে বৰ সহযোগী পৰিৱেশটো দেখুৱাইছে এৰ এই কোঠাতে থাকি তেখেতে জীৱনৰ যি লিখা মেলা সেই লিখা মেলা এটা আৰম্ভ কৰিছিলে এজন এৰ চোকা ভাষাৰ লিখক সমালোচক আহ বিশেষকৈ নিবন্ধকাৰ একেধাৰেই বাতৰি কাকতত তেওঁ বিভিন্ন নিবন্ধ তেওঁ লিখিছিল আৰু বিশেষকৈ এটা কথা ক'ব লাগিব আহ সাহিত্যিক গৰাকীয়ে এখন আহ বৃহৎ কলেগৰ এখন গ্ৰন্থ তেওঁ লিখি উলিয়াইছিল সেই গ্ৰন্থখন আহ যিহেতু দহ হেজাৰ এশ ষাঠি পৃষ্ঠাৰ জোৰা এই গ্ৰন্থখনে এৰ পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ এখন বৃহৎ কলেগৰ গ্ৰন্থ হিচাপে স্বীকৃতি লাভ কৰিছিল অগ্নি শিখা নামেৰে এইখন গ্ৰন্থ তেওঁ আহ প্ৰকাশ কৰিছিল আৰু বিশেষকৈ তেওঁ সাহিত্য আহ যি জীৱনী সাহিত্যৰ যি তেওঁ ধাৰা সেই সাহিত্যৰ ধাৰা তেওঁ কলমত অতি তীক্ষ্ণ ভাৱে প্ৰকাশ কৰিছিল কব লাগিব এই গৰাকী সাহিত্য়িকৰ যি লিখা যি তেখেতৰ এৰ কৰ্ম জীৱনী এই কৰ্ম জীৱনীৰে বিশেষকৈ বহুতক বহুতক তেওঁ আহ অন্তৰ চুই যোৱাকৈ তেওঁ লিখা মেলা আৰম্ভ কৰিছিল আৰু বিশেষকৈ এজন নিৰ্ভীক আহ সাহিত্যিক বুলি কব লাগিব তেওঁ কলমৰ তীক্ষ্ণ আছিল কলম অতি তীক্ষ্ণ আছিল বিশেষকৈ তেওঁ বিভিন্ন সময়ত চৰকাৰ বা বিশেষকৈ আহ উগ্ৰপন্থী সংগঠন আলফাক আলফাক বিশেষকৈ কটুক সমালোচনা কৰি তেওঁ লেখা আহ তেওঁ প্ৰকাশ কৰিছিল আৰু এক এৰ সাহসী সাহিত্যিক বুলি ক'ব লাগিব সাহসী লেখক বুলি ক'ব লাগিব সাহসী সমালোচক বুলি ক'ব লাগিব সাহসী ঔপন্যাসিক বুলি ক'ব লাগিব একেধাৰে তেওঁ এগৰাকী গল্পকাৰ ইয়াত এৰ স্থানীয় লোকসকল আছে বিশেষকৈ অতি ঘনিষ্ঠ ভাৱে পোৱা এগৰাকী এৰ যিহেতু আমাৰ ডেৰগাঁও সাহিত্য সভাৰ আহ প্ৰাক্তন প্ৰাক্তন বৰ্তমানৰ সম্পাদক বৰ্তমানৰ সম্পাদক গৰাকী আছে তেখেতৰ পৰা জানিম বিশেষকৈ এগৰাকী বুলি ক'ব লাগিব তেখেতৰ মৃত্যুত ডেৰগাঁওবাসী সঁচাকৈয়ে কবলৈ গলে আমাৰ ডেৰগাঁওবাসীৰ বাবে এটা অতি আমি প্ৰত্যেকেই মিয়মান হৈছো কেইবা দশক ধৰি বলিষ্ঠ লেখনেৰে অসমীয়া সাহিত্যক সমৃদ্ধিশালী কৰি যোৱা অৰুণ গোস্বামী আৰু আমাৰ মাজত নাই তেখেতে কেইবাটাও দশক ধৰি তেওঁৰ বলিষ্ঠ লিখনিৰে আমাৰ সমাজ সংস্কাৰৰ বাবে যিখিনি কাম কৰি গ'ল সেইখিনি আমি সদায় স্মৰণ কৰিব লাগিব সমাজত যি দুৰ্নীতি সমাজৰ অন্ধকাৰ যিবোৰ দিশ সেইবিলাকৰ বিৰুদ্ধে তেওঁ সদায় মাত মাতিছিল আৰু সাহসেৰে মাত মাতিছিল আৰু তেওঁৰ সেই যুক্তি নিষ্ঠ লিখনিৰে সমাজত এছাম লোকৰ বাবে তেওঁ এক প্ৰকাৰ সন্ত্ৰাসৰ সৃষ্টি কৰিছিল আৰু তাৰ বাবে তেওঁ কোনোদিন ভয় কৰা নাছিল নিজৰ জীৱনক সময়ত অসমৰ ৰাজনৈতিক জীৱনতে হওক অসমৰ সমাজ জীৱনতে হওক যিবিলাক প্ৰত্যাহ্বান আহিছিল সেই প্ৰত্যাহ্বানবিলাকৰ বিৰুদ্ধে মাত মাতিছিল অসমত যেতিয়া সন্ত্ৰাসবাদৰ এক পৰিৱেশ সৃষ্টি হৈছিল সেই সময়তে তেওঁ সাহসেৰে মাত মাতিছিল এনেকুৱা ধৰণৰ এগৰাকী সাহসী লেখকক আমি হেৰুৱাই আজি মৰ্মাহত হৈছো আমি তেৰগাওঁ সাহিত্য সভা পৰিয়ালে সাহিত্য সভাৰ বৰ্তমান যি জন্ম প্ৰতিষ্ঠাৰ শতবৰ্ষ অনুষ্ঠান চলি আছে এই অনুষ্ঠানত আমি তেখেতৰ এখন গ্ৰন্থ প্ৰণয়নৰ প্ৰায় যা যোগাৰ কৰিছিলোঁ তেখেতৰ পৰাও আমি সন্মতি পাইছিলো কিন্তু দুৰ্ভাগ্যৰ বিষয় যে তেখেতে সেই গ্ৰন্থখন প্ৰকাশৰ মোক দেখিবলৈ সক্ষম নহ'ল আমি সকলোৱে দুখ প্ৰকাশ কৰিছোঁ তেখেতৰ আমি সকাকুল পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ বিদেশৰ আত্মাৰো আমি চিৰ শান্তি কামনা কৰিছোঁ

মই কাৰ্যকাৰী সভাপতি থাকোতে মোক দায়িত্ব অৰ্পন কৰিলে আজি ডেৰগাঁৱত এটা অনুষ্ঠান হৈ উঠিছিল সেইজন বাপুজী মন্দিৰ তেখেতৰ সহযোগতে তেখেতে কেনেকে কি কৰি পেলাই কি হেৰি কৰিব লাগে তেখেতে সকলো পৰামৰ্শ আগবঢ়াইছিলে আজি আমাৰ তেখেত নাই আৰু ভৱিষ্যতলৈ বহুত আশা কৰিছিলো তেখেতক লৈ পেলাই অতি কম সময়ত তেখেতে আমাৰ পৰা বিদায় ললে যে তেখেতক নিশ্চিতভাৱে এনেকৈ শোকাকুল পৰিৱেশ বুলি কব লাগিব বিশেষকৈ এই গৰাকী সাহিত্যিকৰ যি নশ্বৰদেশ জীৱিত কালতে এৰ ইলোৰা বিজ্ঞান অঞ্চলে তেওঁ এৰ নশ্বৰদেশ দাম দি গৈছে আৰু এই সময়চোৱাত এই সময়ছোৱাত গৃহত এক শোকাক পৰিৱেশ বুলি কব লাগিব তেখেতৰ নৰ্চৰদেহ যিহেতু ডেৰগাঁও বাসগৃহলৈ নানাই এই তেখেতৰ নৰ্চৰদেহ যোৰহাট এলোৰা বিজ্ঞান মঞ্চত তেখেত দান দি গৈছে তাতে ইতিমধ্যে শুভাকাংক্ষীসকলে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা